মৰাণত ধনেশ পক্ষী নিধন কৰিবলৈ লওঁতে এজন লোকক ৰাইজে ধৰিলে হাতে লোটে। বিলুপ্তিপ্ৰায় ধনেশ পক্ষী সংৰক্ষণৰ বাবে প্ৰকৃতিপ্ৰেমীৰ লগতে দল সংগঠন তথা ৰাইজে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰি অহাৰ সময়তে মৰাণৰ 2 নং দিখাৰী গাঁৱৰ সুৰেণ গগৈ নামৰ লোকজনে বাৰীত ধনেশ পক্ষী চৰাই দেখি মাৰিবলৈ ধৰা ধনেশ পক্ষীটো মাটিত পৰি যোৱাত লোকজনে ধৰি আনি নিধনৰ প্ৰস্তুতি চলাওঁতেই স্থানীয় দুজনমান সচেতন লোকে সোধপোচ কৰি দেখে যে এটা ধনেশ পক্ষী পাখী কটা অৱস্থাত পৰি আছে। পিছত স্থানীয় লোকে বন বিভাগক খবৰ দিয়াত বিভাগৰ দল ঘটনাস্থলীত উপস্থিত হৈ ধনেশ পক্ষীটো উদ্ধাৰ কৰি বন বিষয়া কাৰ্যালয়ত চিকিৎসা প্ৰদানৰ ব্যৱস্থা কৰা বুলি জানিব পৰা গৈছে। ঘটনাটো মানে কি, মই স্কুটি লৈ আহিছিলোঁ না, স্কুটি লৈ আহোঁতে পটকৈ দেখি পালোঁ চৰাই এটা ধৰি লওক মানে এনেকুৱা চোতালত আছে। তো সেইকাৰণে চালোঁ চৰাইটো যে ধনেশ পক্ষী হয়, এইটোতো ধৰি লওক মৰা পিটা কৰিব নালাগে আৰু বোলো তেতিয়া হেৰি কৰিব লাগে। তেতিয়া চাবলৈ গ'লে পাখি চাখি কটা আছিলে আৰু, সেইকাৰণে তো ধৰি লওক ৱাইল্ড দিয়া ভাল আছিলে, উৰাবলৈতো ইয়াক উপায় নাই, ৱাইল্ড দিলে তেতিয়া কুকুৰে খাই দিব ইয়াক ধৰি লৈ। তো সেইকাৰণে মানে কৰিব কোনো বস্তু হা ইয়াতে আৰু আমাৰ ধৰি লওক ফোন কৰি ফোন কৰি নিজে চিকাৰ কৰিছে যে মই কাটিছিলোঁ। এতিয়া কি কি বিচাৰে আপোনালোক? বিচাৰ মানে কি আছে, চৰাইটোত আমি সংৰক্ষণটো ল'ব লাগে নম্বৰ ওৱানত কথা, ইয়াক মানে কেনেকৈ আমি আয়ত্ব কৰি ভাল কৰিব লাগে সেইটো লাগে আমাক, বাকীটো আমাক কোনো প্ৰয়োজন নাই, মানে চৰাইটো আমাক ভাল কৰিব লাগে সেইটোৱে আৰু। হয়নে বাৰু? ক'ত পাইছে চৰাইটো? ভাল আপুনি বাটলুগুৰি মাৰিলে বুলি কোৱা ভাল কাটিটো পঢ়িছে, এতিয়া মই বাটলুগুৰি মাৰিছোঁ নালাগে মানে কি তেখেতে যিটো কৰিছে সেইটো ভুল কাম কৰিছে, অপৰাধ কৰিছে, ডাঙৰ অপৰাধ। কিন্তু এখেত এতিয়া আমাৰ গাঁৱৰে মানুহ, ঘৰৰ ওচৰৰে মানুহ, তেওঁ এই বিষয়টোৰ ওপৰত যে বন্যপ্ৰাণী সংৰক্ষণ কৰিব লাগে, জন ৱাইল্ড লাইফ আজিকালি কিমান ডাঙৰ বস্তু, তাতে এই ধনেশ পক্ষী আজি 2 জোৰ আমাৰ ইয়াত ঘূৰি ফুৰে, আমাৰ স্কুলৰ ওচৰতো বৰগছজোপাত পৰে। আজি মই ৰাতিপুৱা স্কুলখন যেতিয়া চফা কৰি থাকোঁতে আমি চালোঁ, স্কুলখন যেতিয়া চফা কৰি থাকোঁতে আমি গছ পৰিছিলে ধুমুহাত, চফা কৰি থাকোঁতে চালোঁ যে ধনেশ পক্ষী 3টাহে আছে, এটা কি হ'ল। লগে লগে তেতিয়া এজনে তাতে থকা এজনে ক'লে যে এনেকুৱা এনেকুৱা কথা বোলে এই চুৱেন দৰাই ঘৰত বোলে তেওঁ বোলে এনেকৈ বোলে ধনেশ পক্ষী এজনী বাঁহ কাটোতে কিবা হেৰি কৰোঁতে ফৰ্ম উঠি মাৰি দিওঁতে বোলে দুখ পালে ধৰি পিনি বোলে ঘৰত থৈ দিছে। মই লগে লগে আহিলোঁ, আহি পিনি চাইছোঁ তো হয় কথাটো, তেওঁ সুধিলোঁ হয় বোলে মই চৰাইজনী বোলে বান্ধিছোঁ, তো এইজনী এনেকৈ থ'লে নহ'ব নহয় বোলো। লগে লগে আমি ফৰেষ্টক খবৰ দিব লাগিব আৰু চৰাইজনী চিকিৎসা ব্যৱস্থা কৰি পিনি ইমিডিয়েট আমি ইয়াৰ পৰা পঠাই দিব লাগিব, নহ'লে আমাৰ গাঁওখনৰ বদনাম হ'ব, আমাৰ মানে এটা ডাঙৰ মানে অপমান হ'ব গাঁওখনত। এই কথাখিনি মই তেওঁক অলপভাগে বুজাই গৈছোঁ, বুজাই যোৱাৰ পিছত তেওঁ এতিয়া বুজি পাইছে, আচলতে তেওঁলোক অজ্ঞ একেবাৰে, আৰু এই বস্তুটোৰ প্ৰতি আজিকালি মানে কি টিভিও নাই একো নাই, তেওঁলোকে নাজানে এই কথাবিলাক, গতিকে আজি তেওঁ বুজি পাইছে, স্বীকাৰ কৰিছে, গতিকে চৰাইজনী আমি ভাল কৰি পিনি এতিয়া আমি সঞ্জাই দিম মানে ডিপাৰ্টমেণ্টক, আৰু ভৱিষ্যতলৈ এইখিনি কাম আজি নকৰোঁ বুলি আপুনি কৈ দিয়ক ইয়াত। আজি জীৱ জন্তু মই পথ নকৰোঁ। আজি সঁচাকৈ আজি দিনটো বৰ মৰ্মাত্মক দিন। আজি হঠাতে দুপৰীয়া এনেকুৱা এটা খবৰ পালোঁ, এজন মানুহে এটা ধনেশ পক্ষী বাটুল গুটি মাৰিলে, মাৰি তাৰ মাথাটো ভাঙি পঠালে, আৰু খবৰ কেইজনমান ব্যক্তিয়ে মোক খবৰ দিয়াত মই তেওঁলোকৰ ওচৰ পালোহি, পাই পানি তেওঁলোকৰ ঘৰত সোমালোঁ, দেখিলোঁ তেওঁ সুধিলোঁ চৰাইটো কেনেকৈ দুখ পালে পালে বুলি। তেতিয়া তেওঁ ক'লে যে মই বোলে চৰাইটো এইটো ফৰেষ্ট অফিচত মৰা নাই নহয় চৰাইটো, মই চৰাইটো বোলে মই জংঘলত প্ৰায় বাটুল গুটি মাৰিছোঁ, তাত কি হ'ল বোলে। তাও তেনেকৈ কৈ খং কৰাত মই গুচি আহিলোঁ, আহি বৰ্তমান এতিয়া মই আমাৰ খাং বনাঞ্চলৰ আমাৰ অফিচত আমাৰ ফৰেষ্ট অফিচত সোমাই তেখেতলোকে জনালোঁ, তেখেতলোকে এতিয়া যোৱা তালৈ যোৱাৰ সিদ্ধান্ত দিছে, তেওঁলোকক তেওঁ বিচাৰ ইয়াৰ বিচাৰ এটা তেওঁলোকে কৰিম বুলি অতি সোনকালে কৰিবলৈ তেওঁলোকে সাজু হৈ আছে বৰ্তমান। তেখেতৰ নামটো হ'ল 2 নং দিখাৰী গাঁৱৰ, তেওঁৰ নাম সুৰেণ গগৈ। তেওঁ ওচৰৰ কিছুমান ব্যক্তিয়ে মোলৈ খবৰ দিয়াত মই তেওঁৰ নামটো পালোঁ আৰু তেনেকৈ সুৰেণ গগৈ বুলি আজি মই আমাৰ পাং বনাঞ্চলৰ অফিচত মই তেখেতৰ নামটোৰ সৈতে জনালোঁ, আৰু তেখেতলোকে এতিয়া যাবলৈ সম্পূৰ্ণ ৰাজি হৈছে, আৰু তেওঁলোকে গৈ পিনি তেখেতলোকৰ ওপৰত কি বিবেচনা কৰে তেওঁলোকে আজি কৰিব এতিয়া।